ৰিকাৰিং ডেচিমেলছ বা ৰিপিটিং ডেচিমেলছৰ টাইপ 2 ষ্টেণ্ডাৰ্ড মেথড আমি লাষ্ট ভিডিঅ'ত ডিফাইন কৰিছো ওকে ষ্টেণ্ডাৰ্ড মেথড দি আমি কেনেকৈ সলভ কৰিম ওকে তো এইটো অলৰেডি হৈ গৈছে এইটো ভিডিঅ'ত আমি ফৰ্মুলা ইউজ কৰি কিনে টাইপ 2 কেনেকৈ সলভ কৰিম ওকে এইটো চাম সাপোজ টাইপ 2 ৰ প্যাটাৰ্নটো আছিল যে সাপোজ ডেচিমেল পইণ্টৰ পিছত 2 টো ৰিপিট হোৱা নাই বাট বাকিখিনি ৰিপিট হৈ আছে যেনেকৈ 352 টো ৰিপিট হৈ আছে মানে 0.2 352 কন্টিনিউয়াসলি ৰিপিট হৈ আছে তো এইটো হৈ যায় আমাৰ টাইপ 2 ৰ কোৱেশ্চন ওকে তো এটা এটা ফৰ্মুলা আছে ওকে ফাৰ্স্ট আমি ফৰ্মুলাটো চাই লম কি হয় যদি আমাক এনেকৈ দিয়া থাকে 0.abcd bar মানে ab টো ৰিপিট হোৱা নাই বাট cd টো ৰিপিট হৈ আছে cd এনেকৈ গৈ আছে তাৰ ফৰ্মুলাটো হৈ যায় abcd গোটেই নাম্বাৰখিনি লিখি লম মাইনাস যেটো ৰিপিট হোৱা নাই ৰিপিট কি হোৱা নাই ab okay divided by number of times nines for repeating terms okay followed by number of times zeros for the non-repeating terms ফৰ্মুলাটো কি হয় আমি বুজুৱা হক এটা এক্সাম্পলৰে বুজিম ফাৰ্স্ট বাট এই ফৰ্মুলাটো বহুত ইম্পৰ্টেন্ট হয় যাতে আমি এক্সামত জলদি কৰিব পাৰো ওকে সাপোজ লাষ্ট ভিডিঅৰ এক্সাম্পলটো লম সাপোজ আমাক দিয়া আছে 0.235 bar ওকে যদি আমি ফৰ্মুলাটো এপ্লাই কৰো কি হৈ যাব 235 ওকে মাইনাস কি কৰিম যেটো ৰিপিট হোৱা নাই ৰিপিট কি হোৱা নাই 2 টো ৰিপিট হোৱা নাই কাৰেক্ট ডিভাইডেড বাই কিমানটা টার্ম রিপিট হৈ আছে দুটা টার্ম রিপিট হৈ আছে রাইট 3 রিপিট হৈ আছে 5 রিপিট সো কেটা 9 আহি যাব দুটা 9 আহি যাব ওকে আৰু কেটা ৰিপিট হোৱা নাই এটা ৰিপিট হোৱা নাই ৰাইট তো কেটা 0 আহি যাব এটা 0 আহি যাব ফাইনালি আমাৰ আনসাৰটো হৈ যাব 233/990 ওকে সো আমি এটো বহুত কুইকলি কৰিব পাৰিম যদি ফৰ্মুলা আমি ইউজ কৰো বাট এই ফৰ্মুলা এটা বস্তু মন কৰিব ইয়াতে 0 হ'ব লাগিব ওকে যদি এটো থাকে সাপোজ 1.235 bar তেতে ডাইৰেক্টলি আমি ফৰ্মুলাটো ইউজ কৰিব নোৱাৰিম ওকে তাৰ কাৰণে আমি ফাৰ্স্ট কি কৰিব লাগিব ব্ৰেক কৰি ল'ব লাগিব যেনেকৈ 1.0.235 bar এতিয়া এটো ফৰ্মুলা আমি ডাইৰেক্টলি ইয়াতে ইউজ কৰি দিম তো আমাৰ মন কৰিব লগা পইণ্টটো হ'ল যে ইয়াতে 0 হ'ব লাগিব ওকে ধন্যবাদ